নমস্কাৰ এনিৱাৰ 24 চাই থকা বাবে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছো। ৰাজ্যজন এতিয়া এক প্ৰকাৰ চোৰ ডকাইত অপৰাধীৰ ৰয় মহমিত পৰিণত হৈছে। এবাৰ সিপাঝাৰত আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ হৈছে তিনিটাকৈ দুধৰ্ষ চোৰ। আৰক্ষী অভিযান চলাইছিল আৰু এই অভিযানতেই তিনিটাকৈ দুধৰ্ষ চোৰ গ্ৰেপ্তাৰ হোৱাৰ বাতৰি ইতিমধ্যে লাভ কৰা গৈছে। ঘটনা হৈছে সিপাঝাৰৰ। গুৱাহাটীত আত্মগোপন কৰি থকা অৱস্থাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে এই তিনিটাকৈ দুধৰ্ষ চোৰক আৰু চোৰকেইটাৰ পৰা ইতিমধ্যে জব্দ কৰিছে এখন চুৰিকৃত বাহন তথা লগতে ছাগলীও চোৰকেইটাৰ পৰা জব্দ কৰা হৈছে বুলি চুৰি কৰি লৈ যোৱা ছাগলীও জব্দ কৰিছে বুলি ইতিমধ্যে আৰক্ষীৰ অভিযানত আৰক্ষী সূত্ৰই জানিবলৈ দিছে। আৰু এনেদৰে এতিয়া পুনৰবাৰ প্ৰকাশ পাইছে যে ৰাজ্যৰ ইকোণৰ পৰা সিকোণলৈ এতিয়া পিয়া পিটি ফুৰে চোৰ ডকাইত অপৰাধীয়ে ৰম্যভূমিত পৰিণত হৈছে। সমগ্ৰ ৰাজ্য চোৰ ডকাইত অপৰাধীৰ হত্যাকাৰী অপৰাধী চোৰ ডকাইত এই আটাইবোৰে এতিয়া বিনা দ্বিধাই ঘূৰি ফুৰিব পাৰিছে ৰাজ্যত। আৰু এতিয়া দেখা গৈছে সিপাঝাৰত দুধৰ্ষ চোৰ তিনিটা গ্ৰেপ্তাৰ হোৱাৰ বাতৰি লাভ কৰা গৈছে। আৰক্ষীৰ অভিযানত তিনিটাকৈ দুধৰ্ষ চোৰ গ্ৰেপ্তাৰ কৰিব পৰা গৈছে। গুৱাহাটীত আত্মগোপন কৰি থকা অৱস্থাত এই দুধৰ্ষ চোৰকেইটা গ্ৰেপ্তাৰ কৰাৰ বাতৰি লাভ কৰা গৈছে। মই সবিশেষ খবৰ জনাবলৈ চেষ্টা কৰিম। আপোনালোকৰ স্ক্ৰীণত দেখুৱাই আছো তিনিটাকৈ চোৰ গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে সিপাঝাৰত সংঘটিত হৈছে এই ঘটনা। সিপাঝাৰ আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ হৈছে তিনিটাকৈ দুধৰ্ষ চোৰ। গুৱাহাটীত আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ কৰা হৈছে চোৰকেইটা। ধৃত চোৰকেইটা নজমুল আলী, বাহাৰুল আলী আৰু নুৰুদ্দিন আলী বুলি জানিব পৰা গৈছে। পুনৰবাৰ জনাই আছোঁ, নজমুল আলী, বাহাৰুল আলী আৰু নুৰুদ্দিন আলী নামৰ তিনিটাকৈ দুধৰ্ষ চোৰক আৰক্ষীৰ জালত পৰিছে। সিপাঝাৰত আৰক্ষীৰ জালত পৰিছে এই তিনিটাকৈ দুধৰ্ষ চোৰ। সিপাঝাৰ আৰক্ষীয়ে অভিযান চলাইছিল আৰু এই অভিযানতেই গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে নজমুল আলী, বাহাৰুল আলী, নুৰুদ্দিন আলী নামৰ তিনিটাকৈ দুধৰ্ষ চোৰৰ এই চুৰি কাৰ্যত ব্যৱহৃত এখন বাহনৰ লগতে এটা ছাগলী জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। পুনৰ জনাইছো সবিশেষ খবৰ, সিপাঝাৰত আৰক্ষীৰ জালত তিনিটাকৈ দুধৰ্ষ চোৰ। সিপাঝাৰ আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ হৈছে এই তিনিটাকৈ চোৰ ক্ৰমে নজমুল আলী, বাহাৰুল আলী আৰু নুৰুদ্দিন আলী। গুৱাহাটীত আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ কৰা হৈছে চোৰকেইটা। জব্দ চুৰি কাৰ্যত ব্যৱহৃত এখন বাহনৰ লগতে এটা ছাগলী। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী পৰি আহিলে ঘৰখন।